বৃহতি নাকাত দিবি আজি তোর অতি শুভতি শুভ লগ্ন মিলিছে ভাগ্যত শাশুনাই তোর এই স্বয়ম্বরের নিমিত্তে তোর পিতারা এই দক্ষ প্রজাপতিয়ে কি অভিনব করিছে আয়োজন। গুরুদেব পিতৃদেব দেবর্ষি আর আমন্ত্রিত নৃপতি বৃন্দই তোরেই পাবে অপেক্ষিছে আয়। যা আয় পিতৃমাতৃ দুয়ে দিছ আশীর্বাদ বিধাতারি আখিকে নির্মালি খিরে তুলি লই যাই আখির বাহি যা যাকেই হই মনোভূত তোর তেওর এই গলদ তই বড় মাল্য করে গই অর্পণ। বড় মাল্য যাই ভাবে স্থির করি যাকেই হয় মনমত তোর তেওরেই গলতে বড় মাইল করে গই অর্পণ। যাই কলঙ্ক করিনি বড় মাইল হাতে কান্দে নন্দিনী ওই দেখো বড় মাইল হাতে উপস্থিত হবার মাজত নাই মোৰ উপাস্য দেৱতা। কি কলি সতী বিচাৰি এই মিলিত শক্তিৰ মাজত নাই তোৰ উপাস্য দেৱতা। তেন্তে কয় কোন তোর উপাস্য দেবতা নাম কি থাকে কবি মহি নিজে পাঠ্য ঐক্যলৈ লৈ আহিম স্বয়ম্বৰ সভালৈ।
আৰাধ্য দেৱতা যিজনাৰ ৰাতুল চৰণ আজীৱন কৰি আছো ধ্যান সতী নাই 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 মহেশ্বৰ মহাদেৱ সবাৰ মাজত সতী দিয়া পিতা ক'ত আছে মোৰ প্ৰাণৰ দেৱতা সতী তই সেই শংকৰৰ নাম মুখত উচ্চাৰণ কৰিবি আৰু তাৰে কলত তই বৰমাল্য কৰিবি অৰ্পণ নাই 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 আজলি তনয়া মই নাজানা তই জগতৰ আও ভাওৰ কথা নাজানানো তই সেই শংকৰৰ কথা নাজানো শুন সতী জটাধাৰী ভঙুৱা শংকৰ সৰ্পৰ মালা গাঁঠি ভস্ম ধূলা কলাহলী বেশি পান কৰি নীলকণ্ঠ নামতাৰ বিভৎস ৰূপ দেখিলেই তই গাড়ী নুম উঠিব শিহৰি ৰজাৰী নন্দিনী তই সতী নহয় তোৰ যোগ্য সেই ভঙুৱা শংকৰ চৰণত ধৰি মই কৰিছো কাকতি নহয় সতী অকল সিমানেই নহয় জীৱনৰ এনে এটা পবিত্ৰ ক্ষণত শ্মশান নিবাসী সেই ভঙুৱাৰ নাম উচ্চাৰণ কৰি অপবিত্ৰ নকৰিবি এই স্বয়ম্বৰ স্থলে মনস্তাপ নিদিবি দক্ষক হিমাদ্ৰী সতীক মোৰেই উচ্চকেৰি অৱনত নকৰিবি সতী মোৰে আপোনাৰ চৰণত ধৰি মই কৰিছো কাকতি নুশুনাবা পিতা তেনে নিষ্ঠুৰ কথা তুমি কোৱাৰ দৰে নহয় তেওঁ ভূতৰ দেৱতা দেৱ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোৰে তেওঁ পূজনীয় তেওঁ মোৰ প্ৰাণৰ দেৱতা তেওঁ মোৰ প্ৰাণৰ দেৱতা নাগামী উদ্মাদৰ কাহিনী নিজ দুহিতা পুহি সহি আছো অৰ্থ পৰে আৰু নহওঁ প্ৰাণে ক্ষমা কৰক দুহিতা কমৰ আপোনাৰ সৰ্বদোষ পৰীক্ষণ কৰি এই শুভকাৰ্য কৰক আৰু মনে মনে থাকা পসতি দয়াহীন মায়াহীন এই দক্ষৰ প্ৰাণ নাই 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 কোনো নিজ দুহিতা এই পিশাচিয়ে এতনে কৰি আৰু
লোভে, ছিন্ন করি মায়ের বাঁধন, ছিন্ন করি মমতার দোল, নিক্ষেপ করি মই অন্ধকার কারাগারে। হব পারে তোমার কন্যা মহাপতি, কিন্তু ধর্ম মতে স্বয়ম্বর পাতি নোয়ারি বা বাধা দিল কন্যার ইচ্ছা। আখি আসবি দেবতা সমাজ মনৰ অভিনয় জনালে আমাক, মনে প্ৰাণে কন্যাই খপি দিছে প্ৰাণ শিৱৰ পদত। শুনা শুনা হীৰা, পূজনীয় পিতা মোক, শুনা হীৰা স্বৰ্গৰ দেৱতা মণ্ডলী, যিজনাৰ ৰাতুল চৰণ আৰাধিছো জন্মে জন্মান্তৰে, তেওঁৱেই স্বামী মোৰ দেৱ ফুল পানী। আহা প্রভু, আহা তুমি অভাগীর কাকলৈ, এই অভাগীর মনোবাঞ্ছা পূর্ণ করা। আহা প্রভু, নকরি কলম, আহা আহা প্রভু। সতী তুমি মহাভাগ্যবতী, তোমাৰ মনোবাঞ্ছা কক্ষে সতী অপূৰণ। সকলোৱে এবাৰ জয় ধৰি